बागजानत सेई दिनटोत दुर्लभ गगै आरु तीखेश्वर गुहाये प्राण हेरुवाइछिल सेई एके समयते आछिल ओएनजीसीर एजन फायरमेन आकाशज्योति दास मृत्यु गह्वरर परा केनेकै उभति आहिल आकाशज्योति मन करिबलगिया कथा एयाइ जे शिवसागरर ओएनजीसीर फायरमेन आकाशज्योतिक सेई विशेष दिनटोते दायित्व अर्पण करा हुआ बागजान तैलखादत और दायित्व भार ग्रहण करार कई मुहूर्तमान पाछते संघटित भयंकर विस्फोरण और अग्निकाण्ड दुर्लभ तीखेश्वर सहित एक मरण जाप दी पानी और अचेतन हो आकाशज्योति आकाशज्योतिक पानी पर तुलनी एम सी एच लाइल एम सी एच आरोग्य हो बर्तमान शिवसागर घर में उभति आकाशज्योति और आकाशज्योतिर मुखेरे आम शुनीम की दरअसलते दिन यह मुहूर्त आकाशज्योतिर सहित आमार अपार आसाम ब्यूरो चीफ भास्कर ज्योति दास भास्कर अपना ऊर ले आकाशज्योतिर मुखेरे आमक जनाओं की दिन ठीक एटामान बाजि से सार मोर ऊर सार मैं इनचार्ज आम इनचार्ज आम फायर सार्विस शिवसगर मोर ऊर मोबाइल मैं जास्ट सह पड़े आमब्रेला हेरी तार पास मैं सीटे ठिय मैं एकदम पाम तो चला तार पास कह बजि गल लाच हल आम लाच जा डाको मैं सदा मैं इशारागिया है तार पास ठीक है बोलो आम ऊल तार आम पाम्पर दायित्व तो अएल जिकी जन कर्मचारी तक इतिम्य आखेलोक दिले तहतलोक आम जा दिले ठीक है तक आम जैसा सोफाल पाम खि ऊर पालह मेन गेट खुण तार पास सारे मैं आम सीजन आ घूरी पाही ना सरकार तखे कले अलग ताते रेस्ट लं ठीक मैं मैंने सोफाले पाम खि ऊर अक रेस्ट करें जेगा अक बन दिया चकी टकी आस मानु और अएल मानुखे खुआ तो ताते जोगार करें तक खुआ बुआ टिफिन सिफिन खि मैं हेरी कर लैसे और हाथ भी सेनिटाइज कर देखी तपा आमको सुधी से खाले ना आम कैसे बाहर ले जागे जास्ट खा टिफिन सिफिन रेडी कर लैसे और मैं चकी खन टानी जास्ट बहिश सारो बहुत तक विचना निचना क्या देखी बहिसे तार आगे मैं मैं परवेश इन भल्क एडजास्ट हुआ ना कारण मैं प्रथम गई तार आम तो सीफाले पाम खि चल तक सारे कले आम एबार ना तल खि तल तो एबार चेक कर ठीक तेनेके जब लोते मानने जी साउंड दी तक अलग बेलेगे साउंड ऊल्स और मैं घूरी देखी जुई तत्मुहूर्त मानने जी भागे वेल तो वेल तो ज्लिसे मानने सीदिना कन्डेन्सेट बोली बस्तु निर्गत है सीट मानने बरखुण निचिनक और आम छाती लेको इन स्प्रेड और सीटर कारण मैं खूब सोकाले जुई तो स्प्रेड हो मैं गोटे वेल तो कभार कर लैसे और गोटे तल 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 गेस तो निर्गत होने मैं आम एक भाव उपाय ना मैं किम पानी मार्ग तो पानी कन्टिन्यूस पामे चलाय दिए आज आम पलवार बहि मैं बेलेक् चिंता तक अपशन ना और जुई तो मेन गेट खुण फल मैं बाहि से बतह अलग बलि फायर लग देखी जो दुर्लभ तीखेश्वर दुर्लभ तीखेश्वर भी मैं चीनी नपाव कारण मैं कथा इंट्रोडक्शन हम तो नारी कारण तक कथा बता पाती तो ना सरकार मैं चेहर तो भल्क पीछे मैं टेलीविजन देखी तेजन मैं इन कन्फार्मो ना मैं भल्क मोर आइडिया ना चेहर सीट कारण मैं दांगी कलर तो बेलेग आम ऑरेंज कलर और ब्लू कलर तैयार अफिसार जन मैं एक जगत जैसे रलो अफिसार जन मैं दौरा मिला एक्टिविटी ना कि तहतखिनिये पुखरी फाले दौरी से पुखरी तो फाले दौरा देखी मैं जलाशय निचिना जी पानी पानी तो तार मृतदेह तो जो उधार सैफाले दौरी और मैं तत्मुहूर्त जुई तो सानी धरले मैं मैं कत जाओ कगे दौरा फेले मैं दौरी गुस गल दौरी आम तो गामबूट पिंधि डांगी पिंधि पानी गई गोटेक सोम गल प्रथम प्राय दस मानने पंद्रह मिनट मान आम ठीक गल तार पद मैं सम्पूर्ण मानु तो पानी तलत सोम गल सो मानने प्रथम अवस्था द नए कि मजल बहुत द
মানে আমাৰ লগৰ আৰু আগৰ যোৱা বেষ্ট লৰাটো সোমাইছিলে, সি আহি কৈছিলে এনেকুৱা এটা হেৰি আছে, কিন্তু মই সেইটো বুলি ধৰিব পৰা তেতিয়ালৈকে নাছিলো, কিন্তু সেইটোৱে হয়, সেইটো মানে সিও অলপ তেতিয়া ডুব যোৱা নিচিনা হৈছিলে, তাৰপা উদ্ধাৰ কৰিলে, তাৰপা মই মানুহটো সম্পূৰ্ণ সোমালো আৰু অইলৰ লৰাকেইটাও পূৰা সোমাই গ'ল। তাৰপিছত মানে মই নিজৰ একো মানে চানি পোৱা নাই আৰু, তাৰপিছত মই মানে পুৰা ওলাবলৈ ট্ৰাই কৰিছো, ওলাব পৰা নাই। এডাল মাজে মাজে ডাঙৰ পাইপ মানে সেইডালে বেলেগ এখন কোৱা শুনিছো নৈৰ পৰা পানীৰ চৰ্চটো লৈছে, পানীৰ চৰ্চটো লৈছে ডাঙৰি নৈখনৰ পৰা পানীটো তালৈ চাপ্লাই কৰিছিল। হয় হয়, মই পিছত কোৱা শুনিছো সেই পাইপডালে, সেই পাইপডালৰ মই কাষতে আছিলো, মই খুব অপ্ৰাণ চেষ্টা কৰিছো পাইপডাল যেনে তেনে মানে ধৰি পেলাই উঠিবৰ কাৰণে, কিন্তু পাইপডাল ইতিমধ্যে পুৰা তেলে পুৰা পৰিপূৰ্ণ হৈ আছে, সেইকাৰণে পিছলি পিছলি গৈছে, মই হাতত গ্ৰিপ ৰাখিব পৰা নাই। আৰু তাৰপিছত মই আপোনাৰ যিমান পাৰি ট্ৰাই কৰিছো নিজক, তাৰ পৰা আপোনাৰ গামবোৰত পুৰা পানী সোমাই গল, গধুৰ গল, মই এনেই সাঁতোৰটো জানো কিন্তু সাঁতুৰিব পৰা নাই, সাঁতুৰি নহলে মই সিটো পৰা যাব পাৰিলোহেঁতেন। তাৰ পৰা মই মানে অপ্ৰাণ চেষ্টা কৰিছো, সেই সময়ত মানে মই ভাবি ললো মোৰ মৃত্যু, তেনেকুৱা মানে মোৰ ছোৱালীজনী বহুত বহুত মনত পৰিছে, আজি পতাই নেদেখে সেই সময়ত মই একদম অপ্ৰাণ চেষ্টা কৰিছো যাতে এখন ভৰি মই উঠাই পেলাই পাইপডালত উঠিব পাৰোঁ, মই যেনে তেনে পাইপডালত এটা ভৰি পাৰ কৰি উঠি ললো, উঠি লৈ মই বহুত দীঘলকে এটা উশাহ টানিছো, সবফালে মই ধোঁৱা কৰি দেখিছো তাতে মোৰ চশমাযোৰ তাত পৰি গ'ল, মই চশমা পিন্ধো, আজি এযোৰ ঘৰৰ পৰা নি পেলাই এজনে দিয়া কাৰণে মই বেলেগ এযোৰ চশমা পিন্ধিছো, মই চশমা হেৰাই গ'ল চুঙলি কৰি দেখিছো, কি কৰোঁ মই ভগৱানক ভাবিছোঁ। তাৰপৰা গামবোট চামবোট মই তেতিয়া লগালগ খুলিলোঁ, খুলি পেলাই দেখিছোঁ অৰেঞ্জ কালাৰ এটা দাগনি পিন্ধি এজন মানুহ মানে পামখিনি ফালে ড্ৰেছ য'ত আমি লৈ আছিলোঁ তাত আছে, মই চিন্তা কৰিছোঁ সেইজন এজন মোৰ অফিচাৰ হ'ব, আৰু অৰেঞ্জ কালাৰ পিন্ধা মানে মানুহ বেলেগ নাছিলে, তেওঁক দেখি মই এটা সাহস পাইছোঁ যে ছাৰৰ ওচৰলৈ মই যেনে তেনে যাব লাগিব। তাৰপৰা মই যিমান পাৰোঁ অপ্ৰাণ চেষ্টা কৰি পিছলৈ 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 অলপ বামলৈ আহিলোঁ, আহি লৈ খালী ভৰি মোজা চোজা চব খুলি দিলোঁ, সেইখিনি অত্যন্ত পিছল, বোকা তেল, তাত নতুন শিল অলপ পেলাই মানে ৰাস্তাটো অলপ বনাই দিছিলে, সেইখিনিও ভালকৈ ছেটিং হোৱা নাই, মই মুঠতে একদম তেতিয়া মই অইলৰ সেইকেইজনক মই অলপ দূৰত আছে মোৰ পৰা পানীতে আছে, তেওঁলোক পানীতে আছে, দুজন আছিলে, মই একচুৱেলি ধৰিব পৰা নাই, মই দূৰলৈ মোৰ ভিজনটো ইমান ঠিক নহয়, মই ওচৰ মানে প্ৰায় 1500 মিটাৰমানৰ ওচৰত এজন মানে আছে নিচিনা অনুমান হৈছে দেই, কিন্তু মোৰ কোনো নিজৰ উপায় নাই কাৰণ মই অলৰেডি অতিপাত ভাগৰুৱা, মই মানে কোনো তেওঁক হাতেৰেতো ঢুকি নাপাওঁ, আৰু সেই সময়ত মানে মই একো চিন্তা কৰিব পৰা নাই, ওচৰত থকা মই কিন্তু টানিবলৈ চেষ্টা কৰিলো ন, মোৰ বহুত বেয়া লাগিছে, মই দুবাৰ দুবাৰ ঘূৰি চাইছো তেওঁ কিবা বডি মুভমেণ্ট আছে নেকি, তাৰপৰা তেখেত কিন্তু মানে থৰ হৈ থকা নিচিনা লাগিছিলে অনুমানটো হৈছে। তাৰপৰা মই আপোনাৰ ছাৰৰ ওচৰলৈ যিমান পাৰি দৌৰিছো, দৌৰিব পৰা নাই, বহুত ভাগৰ লাগিছে, তাৰপৰা ছাৰে মোক ধৰে, ছাৰেও একচুৱেলি মোলৈকে ৰৈ আছিলে, তেওঁ ধৰিব নোৱাৰিলে মই কোনফালে গৈ কেনেকে পৰি গলো, তেওঁ মোক কৈছে আকাশ চলো চলো বুলি কৈছে, শুনাটো নাই কিন্তু হাত ঢকিয়াই মেলি মোক দৌৰাই দৌৰাই লাহে লাহে লৈ গৈছে, পাইপডালত ধৰি নিজে নিজে বামলৈ উঠি আহিলা, নিজে নিজে যিমান পাৰি জ্বলি আছে পুৰা, তেতিয়া পুৰা জুয়ে পুৰা জলাশয়টো জ্বলি আছে, জলাশয় পোৱাহি নাই তেতিয়া, জলাশয় পোৱাহি নাই তেতিয়া, জলাশয়ৰ পৰা বহুত আঁতৰত আছে জুইটো, কিন্তু হিটটো পুৰা আহিছে, কিন্তু ৱেলৰ প্ৰায় জেগা সম্পূৰ্ণ জুয়ে গ্ৰাস কৰি ললে, আৰু 5 মিনিটৰ পিছত এইখিনি জেগাও পাই গলি, কিন্তু আমি তাৰ আগত ওলালো, কিন্তু তাৰপিছত তেখেতে মোক যিমান পাৰি হেৰি কৰিছে, কিন্তু মই মানে দৌৰি মেইন গেটখন পাবলৈ তেতিয়াও আৰু প্ৰায় 50 মিটাৰমান আছে, তেনেকুৱাতে মোৰ RCMTৰ এটা লগৰ ল'ৰা, তাৰ মতত মুখখন ধৰিব পৰা নাই, কিন্তু তাহাঁতৰ ড্ৰেছৰ কালাৰটো আকৌ ৰঙা, তাৰ নিচিনা লাগিছে মানে, সি সেইখিনিতে মোক খুব হেৰি মানুহখিনিক মানে হেৰি কৰি ৰাস্তা দেখাই আছে, তাহাঁতৰ যোনখিনি মানুহ ফচিছিলে, মই তাক দেখি এনেকুৱা লাগিছে তাৰ ওচৰলৈ মই দৌৰি যাব পাৰিলে সি হয়তো মোক বচাব, ঐ সিদ্ধাৰ্থ, তাৰ নাম সিদ্ধাৰ্থ, সিদ্ধাৰ্থ মাতিছো, নাই শুনা, কিন্তু সি হাতেৰে ছিগনেল দিছে মানে আহিবৰ কাৰণে, তাৰপিছত ৱেলৰ হিটটোৱে ইমানেই মোক ধৰিছে মানে এই গাল চাল খুব পুৰি গৈছেগৈ, আৰু ধৰক মই তেল লাগিছে পুৰা জ্বলিছে মানে, তাৰপিছত মই যিমান পাৰি অপান চেষ্টা কৰি দৌৰিছো অফিচাৰজনে সৈতে,
তারপর দৌড়ি দৌড়ি তার ওর পাইছো, সি কে তো যে গেটর বাহির ওলা ঠেলি পেলি মোক হে করে দিছে। তারপর মানে জড়িয়েছো তো কিনা এখন গাড়ি চাড়ি পাও নাকি, কতো নাই গাড়ি চাড়ি সব খালি জায়গা, এফালে জুই পুরা ডবডবকে জ্বলি আছে, পুরা মরমরকে সাউন্ড শুনেছো, মানে জুই জ্বলি গলে গছ গনি যে সাউন্ড ওলায়। তারপর স্যার কে স্যার মে আমি মানে মানে হিন্দিত কবল হয়েছে, মানে উশাহ লোবলে মো পড়া নাই, ইমানে ভাগ লাগছে। তারপর একু নয় সাহস দিয়ে পেলায় বহুত হে করে পেলায় লই আছে, একু নয় তোর চিন্তা করবো নালে, জুই বহুত দূরত আছে, আমি বহুত সেফ জায়গাত আছো। তারপর যান পারি দৌড়ব কেছে, তারপর মানে দৌড়ি আছো না, আমি যত গাড়ি রখাই পেলায় অয়েল মানে তালে খাদলে গেছিল। ভাস্কর, আপনাকে ধন্যবাদ জানাইছো।